এতিয়া অসমীয়াৰ হেপাহৰ ভোগালীৰ বতৰ। ভোগালীক আদৰিবলৈ সাজু হৈছে অসমীয়া ৰাইজ। গাঁৱে গাঁৱে চলিছে ভেলাঘৰ মেজি সজাৰ প্ৰস্তুতি। ঢেকীশাল আখলত পিঠা পনা তৈয়াৰত ব্যস্ত গাঁৱৰ জীয়ৰী বোৱাৰী। এই দৃশ্য বোকাখাটৰ। বোকাখাটৰ বালিজান গাঁৱত কা বাতিলৰ দাবীত নিৰ্মাণ কৰি থকা হৈছে এক ব্যতিক্ৰমী ভেলাঘৰ। খেৰেৰে নিৰ্মাণ কৰা হৈছে প্ৰতিবাদী জনতা, লগতে জয় আই অসম আৰু কা বাতিল কৰক খেৰেৰে লিখি ব্যতিক্ৰমী ভেলাঘৰ সাজিছে বালিজান গাঁওবাসীয়ে। আৰু এই ভেলাঘৰ নিৰ্মাণত পুৰুষসকলক সহায় কৰিছে মহিলাসকলে। উৰুকাৰ নিশা লগে ভাগে এই ব্যতিক্ৰমী ভেলাঘৰত বালিজান গাঁওবাসীয়ে উদৰ পূৰাই মাছে মঙহে এসাঁজ খাই আনন্দ স্ফূৰ্তি কৰিব। ভেলাঘৰ সাজি থকাৰ মাজতেই এনেদৰেই বিহু গাই আনন্দত মতলীয়া হ'ল এইসকল মহিলা। ভেলাঘৰত ভোজে ভাত এখামে, ভোজে ভাত এখামে, অসমতে আনন্দ, অসমৰে আনন্দ কৰি। আমি ভাল খবৰ বিচাৰোঁ। আজি আমি এই এসাঁজ ভাত খাইছোঁ, আকৌ ভেলাঘৰ বনাই সেইদিনালৈ আমি মেজি জ্বলাই খুব আনন্দ ফূৰ্তি কৰিম। তিতাবৰৰ শিলিখাবাৰী গ্ৰাম গাঁৱতো ভোগালী বিহু উলহ মালহেৰে উদযাপনৰ বাবে গাঁওবাসীয়ে পূৰ্ণোদ্যমে প্ৰস্তুতি চলাইছে। গাঁওখনত কোনোবাই যদি ইতিহাস সমৃদ্ধ উৰালত পিঠাগুড়ি খুন্দিছে, আন কোনোবাই আকৌ আখলত নানা তৰহৰ পিঠা পনা তৈয়াৰত ব্যস্ত। তাৰ মাজতে গাঁৱৰ একাংশ যুৱক যুৱতী মহিলাকো আনন্দতে বিহু নাম জুৰি কঁকাল ঘূৰাই এপাক নাচিলেও চোতালত বহি তামোল খাই খুন্দনাত তামোল খুন্দি সমগ্ৰ পৰিৱেশ উপভোগ কৰিছে গাঁৱৰ বয়োজ্যেষ্ঠসকলে। মাঘৰ বিহুত আমি সকলোৱে গোটেই অসমবাসী ৰাইজে যাতে আমি ধুমধামেৰে ধুনীয়াকৈ এসাঁজ খাব পাৰোঁ আৰু সকলোৱে যাতে সুখে শান্তিৰে আমি এই অসমত বসবাস কৰিব পাৰোঁ। পিছ পৰি ৰোৱা নাই ডিমৰ শুকান পুখুৰী বাইলুং গাঁওবাসীও। সকলোৰে মনত এতিয়া মাঘ বিহু উৎসাহ। পিঠা পনা তৈয়াৰ কৰিবলৈ ঢেকীশালত পিঠাগুড়ি খুন্দাত ব্যস্ত গাঁৱৰ মহিলা। পিঠা পনা তৈয়াৰৰ মাজতে আনন্দতে বিহু গাই এপাক কঁকাল ঘূৰাই নাচিলে এইসকল মহিলাই। পিঠা পনা, চিৰা, জেং পিঠা, ঘিলা পিঠা, তিলৰ লাড়ু, মুড়ি লাড়ু, সেইবিলাক আমি কৰি ভাল পাওঁ। আমাৰ আইতাহঁতো কৰিছিলে, মা দেউতা চবেই মানে, আৰু বায়ে নৌবৌ বাইদেউহঁত চবেই কৰি মানে এইবিলাক ভাল পায়। মুঠৰ ওপৰত হেপাহৰ ভোগালী বিহুক আদৰিবলৈ এতিয়া প্ৰস্তুতি তুংগত উঠিছে সমগ্ৰ ৰাজ্যত। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।